দেৰগাঁৱৰ লাচিত বৰফুকন পুলিচ একাডেমীত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ ভাষণৰ সময়তে ঢলি পৰিল বহু আৰক্ষীজন। দৰ্শকসকল, আজিৰ প্ৰথমটো খবৰেই হৈছে এটা ডাঙৰ খবৰ। গ্ৰেপ্তাৰ কৰা হ'ব নেকি বিধায়ক ৰূপজ্যোতি কুৰ্মীক? বিজেপি বিধায়কজনৰ বিৰুদ্ধে ৰুজু হৈছে একাধিক গোচৰ। এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। গ্ৰেপ্তাৰ কৰা হ'ব নেকি বিধায়ক ৰূপজ্যোতি কুৰ্মীক? বিজেপি বিধায়কজনৰ বিৰুদ্ধে ৰুজু কৰা হৈছে একাধিক গোচৰ। তাজমহল ভাঙি মন্দিৰ বনোৱাৰ পোষকতা কৰা বিধায়ক ৰূপজ্যোতিৰ বিৰুদ্ধে এইবাৰ জুৰীয়া থানাত সদৌ অসম সংখ্যালঘু সংগ্ৰাম পৰিষদে দাখিল কৰে এজাহাৰ। তাৰ লগতে লতাশিল থানাতো ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে ৰুজু হৈছে গোচৰ। বিধায়ক ৰূপজ্যোতি কুৰ্মীৰ বিৰুদ্ধে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ এগৰাকী অধিবক্তাই লতাশিল আৰক্ষী থানাত দাখিল কৰিছে এজাহাৰ। অধিবক্তা তাইজুদ্দিন আহমেদে বুধবাৰে ৰূপজ্যোতি কুৰ্মীয়ে তাজমহলক লৈ কৰা মন্তব্যক লৈ লতাশিল আৰক্ষী থানাত কালি এখন এজাহাৰ দাখিল কৰে। অধিবক্তা তাইজুদ্দিন আহমেদে উল্লেখ কৰা অনুসৰি, এজন অধিবক্তা হিচাপে এই কথাটোত তীব্ৰ নিন্দা জনাইছোঁ। লতাশিল থানাত তেওঁৰ বিৰুদ্ধে এখন এজাহাৰ দিলোঁ। তাজমহল কোনো ধৰ্মীয় অনুষ্ঠান নহয়, মুছলমানৰ অনুষ্ঠান নহয়, এইটো ভাৰতৰ অনুষ্ঠান, ভাৰতৰ সম্পদ। দুই নম্বৰ খবৰটি হৈছে, অসমত হ'ব নেকি 27খন টোল গেট? এই মুহূৰ্তত আহি পৰিছে এটা ডাঙৰ খবৰ। অসমত পুনৰ হ'ব 27খনকৈ টোল গেট। অসমত হ'ব 27খন টোল গেট? বিধানসভাত লিখিত প্ৰশ্নৰ উত্তৰত এই কথা প্ৰকাশ কৰিছে চৰকাৰে। বৰ্তমান ৰাজ্যত 9খন আছে টোল গেট, 9খন টোল গেট বৰ্তমান ৰাজ্যত আছে আৰু 27খন গৃহীত হ'ব বুলি বিধানসভাৰ সদনত ঘোষণা কৰিছে চৰকাৰে। 9খন টোল গেটৰ নিৰ্মাণৰ কাম ৰাজ্যত চলি আছে। 5খন টোল গেট নিৰ্মাণ সম্পূৰ্ণ হৈছে কিন্তু কাৰ্যকৰী হোৱা নাই। নতুনকৈ আৰু 4খন টোল গেটৰ পৰিকল্পনা কৰিছে চৰকাৰে। অখিল গগৈৰ প্ৰশ্নত চৰকাৰে দিলে উত্তৰ। এটা সবাতোতকৈ ডাঙৰ খবৰ, ৰাজ্যবাসীক মাধমাৰ সোধাইছে চৰকাৰে। এক প্ৰকাৰে বজাৰৰ শাক পাচলিৰ দাম বৃদ্ধি পাইছে। বজাৰৰ সকলো শাক পাচলিৰ লগতে বিভিন্ন বয় বস্তুৰ দাম বৃদ্ধি পাইছে, বিদ্যুতৰ বিল পৰ্যন্ত বৃদ্ধি পাইছে, তাৰ লগতে গেছ চিলিণ্ডাৰৰ দাম বৃদ্ধি পাইছে, সকলো বস্তুৰ দাম বৃদ্ধি পাইছে। আকৌ 27খন নতুনকৈ টোল গেট গৃহীত হ'ব বুলি বিধানসভাৰ সদনত ঘোষণা কৰিছে। আপোনালোকে আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত জনাব পাৰে। আপোনালোকে কি ভাবে 27খন টোল গেট হোৱাৰ বাবে আপোনালোকে ভাল পাইছে নে বেয়া পাইছে? তলৰ কমেণ্ট বক্সত কমেণ্ট জনাবলৈ নাপাহৰিব। তিনি নম্বৰ খবৰটি হৈছে, ডাঙৰীয়া এয়া আপুনি কি ক'লে? অসম চৰকাৰৰ এগৰাকী মন্ত্ৰীৰ মতে মূল্যবৃদ্ধি হেনো হোৱাই নাই। বিধানসভাতে ৰাইজক উপহাস যোগান মন্ত্ৰী ৰঞ্জিত দাসে ক'লে অসমত হেনো মূল্যবৃদ্ধি হোৱাই নাই। ৰঞ্জিত দাসে কৈছে, যুক্তি শুনিলে আপুনিও হতবাক হ'ব। 33 টকাত চাউল কিনে হেনো? ৰঞ্জিত দাসে, 150 টকাত কিনে হেনো মিঠাতেল? মূল্যবৃদ্ধি ক'ত হৈছে? মূল্যবৃদ্ধি হৈছেনে নাই দেখাই নাই আমাৰ ৰঞ্জিত দাসে। চিণ্ডিকেট ৰাজ নাই বাবে মূল্যবৃদ্ধি হেনো হোৱাই নাই বুলি মন্তব্য কৰিছে। যিটো সময়ত মূল্যবৃদ্ধিয়ে জনতাক কোঙা কৰিছে, সেই সময়তে মন্ত্ৰীৰ মন্তব্যই জোকাৰিছে হেনো ৰাজ্য। বিধানসভাত হঠাতে মন্ত্ৰী ৰঞ্জিত দাসে কৈ পেলালে মূল্যবৃদ্ধি হেনো হোৱাই নাই। আপোনালোকে তলৰ কমেণ্ট বক্সত কমেণ্ট জনাব পাৰে, কি মতামত দিয়ে তলৰ কমেণ্ট বক্সত জনাব। অসম চৰকাৰৰ এগৰাকী মন্ত্ৰীৰ মতে মূল্যবৃদ্ধি হেনো হোৱাই নাই, এই কথা মন্তব্য কৰিছে মন্ত্ৰী ৰঞ্জিত দাসে। 4 নম্বৰ খবৰটি হৈছে, সংকটত গুজৰাট বিজেপি, 9জন বিজেপি নেতাৰ পদত্যাগ। গুজৰাটত 9জন বিজেপি নেতাৰ পদত্যাগ। গুজৰাটত বিপদত পৰিছে বিজেপি। গুজৰাটৰ ডেং জিলাৰ বিজেপিৰ সভাপতিৰ পদত্যাগ, জিলাখনৰ বিজেপিৰ সভাপতিৰ পদত্যাগৰ পিছতে আন নেতাৰো পদত্যাগ। দশৰথ পাৱাৰৰ পদত্যাগৰ পিছত 9জন বিজেপি নেতাৰ পদত্যাগ। পদত্যাগ পত্ৰ ৰাজ্যিক বিজেপিৰ সভাপতি চিয়াৰ পাটিললৈ প্ৰেৰণ। দশৰথ পাৱাৰক ঘূৰাই অনাৰ দাবীৰে পত্ৰ প্ৰেৰণ। চৰকাৰী বিভাগত সংঘটিত দুৰ্নীতিৰ প্ৰসংগত মাত মাতিছিল দশৰথ পাৱাৰে। দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবী তুলি 9গৰাকী বিজেপি নেতাই কৰিলে পদত্যাগ। গুজৰাটত বিজেপিৰ বৃহৎ সহনীয়া, 9জন বিজেপিৰ বিধায়কে বৰ্তমান সময়ত পদত্যাগ কৰা দেখা গৈছে। 5 নম্বৰ খবৰটি হৈছে, 15 দিন আগতেই স্বামীক হত্যা কৰিবলৈ কিনি থৈছিল দা, 3 ঘাপত স্বামীক হত্যা কৰিলে পত্নীয়ে। পাৰিবাৰিক কণ্ডলৰ ফলতেই সংঘটিত হৈছে এই হত্যাকাণ্ড।
নিহত স্বামীৰ ঘৰ গোলাঘাটত বুলি জানিব পৰা গৈছে। অসমতে পুনৰ এবাৰ ঘটনা সংঘটিত হৈছে। বিবাহসূত্ৰে শাহুৰ গৃহতে বিগত 10 বছৰ ধৰি বাস কৰিছিল দুয়ো স্বামী আৰু স্ত্ৰী। বজালীৰ গলিয়াত ভয়ংকৰ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে। পত্নীয়ে হত্যা কৰিলে স্বামীক, চোকাস্তৰে পত্নীয়ে হত্যা কৰিলে নিৰঞ্জন বৰা নামৰ লোকজনক। নিশা সংঘটিত হয় এই হত্যাকাণ্ড। নিশা স্বামীক হত্যা কৰি পুৱা 6 বছৰীয়া কন্যা সন্তানক লগত লৈ ভৱানীপুৰ আৰক্ষী চকীত আত্মসমৰ্পণ হত্যাকাৰী পত্নীয়ে। পাৰিবাৰিক কণ্ডলৰ ফলতেই সংঘটিত হৈছে এই হত্যাকাণ্ড। নিহত স্বামীৰ ঘৰ গোলাঘাটত বুলি জানিব পৰা গৈছে। বিবাহসূত্ৰে শাহুৰ গৃহতে বিগত 10 বছৰ ধৰি বাস কৰিছিল দুয়ো স্বামী স্ত্ৰী। ইপিনে সাংবাদিকৰ কেমেৰাৰ সন্মুখত হত্যাকাৰী পত্নীৰ বিস্ফোৰক স্বীকাৰোক্তি। 15 দিন পূৰ্বে হাউলীৰ পৰা এখন কেঁকুৰা দা কিনি আনি স্বামী হত্যাৰ পৰিকল্পনা কৰিছিল। অৱশেষত কালি নিশা 3 ঘাপ মাৰি স্বামীক হত্যা কৰে মহিলাগৰাকীয়ে। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে 8 এপ্ৰিলত ৰাজ্যজুৰি আছুৰ বিক্ষোভ কাৰ্যসূচী। আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যৰ চৰকাৰৰ মাতৃভাষা বিৰোধী সিদ্ধান্তক তীব্ৰ ভাষাৰে সমালোচনা কৰিছে। ৰাজ্যৰ শিক্ষা বিভাগে 6ষ্ঠ শ্ৰেণীৰ গণিত আৰু বিজ্ঞানৰ পাঠ্যপুথি ইংৰাজীত চপোৱাৰ বিৰোধিতা আছুৰ। মাতৃভাষা বিৰোধী চৰকাৰখনৰ বিৰুদ্ধে ৰাজ্যজুৰি আছুৱে অহা 8 এপ্ৰিলত ৰাজ্যজুৰি আছুৰ বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিব। তামোলপুৰৰ কচুবাৰীত দুদিনীয়াকৈ অনুষ্ঠিত হোৱা বাক্সা জিলা ছাত্ৰ সন্থাৰ 4th বাৰ্ষিক অধিৱেশনত উপস্থিত থাকি আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই চৰকাৰৰ বিৰুদ্ধে আন্দোলনৰ কাৰ্যসূচী গ্ৰহণৰ কথা প্ৰকাশ কৰে। বুধবাৰে মুকলি সভাত অংশ লৈ আছুৰ উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই চৰকাৰৰ মাতৃভাষা বিৰোধী সিদ্ধান্তক তীব্ৰ ভাষাৰে সমালোচনা কৰে। আছুৰ উপদেষ্টাগৰাকীয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰখনক ৰাজ্যৰ খিলঞ্জীয়া জনগোষ্ঠীসমূহৰ মাতৃভাষাৰ উন্নয়নৰ হকে কাম কৰিবলৈ আহ্বান জনায়। ইয়াৰোপৰি সভাত আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই উপস্থিত থাকি বৰ্তমান শিক্ষা বিভাগৰ কেতবোৰ পুতৌ লগা দিশ দাঙি ধৰি চৰকাৰক সমালোচনা কৰাৰ লগতে অতি শীঘ্ৰেই সকলো ঠিক কৰিবলৈ চৰকাৰক দাবী উত্থাপন কৰে। সভাত উপস্থিত থাকি বিটিআৰ সম্পৰ্কেও আছুৰ কেন্দ্ৰীয় নেতৃত্বই কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য আগবঢ়ায়। আছু নেতৃত্বই মাতৃভাষাত চৰকাৰে ছাত্ৰ ছাত্ৰী পঢ়োৱাৰ পোষকতা কৰি কয় যে এফালে প্ৰধানমন্ত্ৰী গৃহমন্ত্ৰীয়ে ডাক্তৰ ইঞ্জিনিয়াৰ হ'বলৈ মাতৃভাষাত পঢ়িবলৈ আহ্বান কৰে, আনফালে ডাবল ইঞ্জিনৰ চৰকাৰখনে 6ষ্ঠমান শ্ৰেণীৰ পৰাই মাতৃভাষাৰ সলনি ইংৰাজী মাধ্যমত শিক্ষা গ্ৰহণৰ কথা কয়। এই পৰিপ্ৰেক্ষিতত অহা 8 এপ্ৰিলত সমগ্ৰ ৰাজ্যত মাতৃভাষা বিৰোধী চৰকাৰখনৰ বিৰুদ্ধে আছুৱে বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিব। আনহাতে বিটিআৰ ৰাইজৰ ভাষা, ভূমি আদি সমস্যাৰ ওপৰত বিটিচি প্ৰধান প্ৰমোদ বড়োৰ লগতে সৌহাৰ্দ্যপূৰ্ণ আলোচনা কৰি অতি শীঘ্ৰেই সকলো সমস্যা সমাধান হ'ব বুলিও মন্তব্য কৰে। বাক্সা জিলা ছাত্ৰ সন্থাৰ সভাপতি গোবিন্দ সৰেনৰ সভাপতিত্বত অনুষ্ঠিত সভাখনত কেইবাজনো বিশিষ্ট ব্যক্তি উপস্থিত থাকি ভাষণ প্ৰদান কৰে। উল্লেখ্য যে এই অধিৱেশনত জুবিন দাসক সভাপতি আৰু হৰেকৃষ্ণ পাঠক সম্পাদক হিচাপে লৈ জিলা সমিতিখন নতুনকৈ গঠন কৰা হয়। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি আপোনালোকৰ খবৰকেইটা শুনি ভাল লাগিছে, ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। এনেধৰণৰ গুৰুত্বপূৰ্ণ খবৰ নিতৌ পাই থাকিবলৈ হ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।